লোকেরা কোনো তৈরি কি হবে না চৌবিশ দিল্লি কংগ্রেস সরকার হোক ইন্ডিয়ান সরকার হোক এই সরকারে কোভিডর সার্টিফিকেট অন্যায়ভাবে ফটো তুলি আমার যে ভেজাল কোভিড ইঞ্জেকশন দি যে সকলকে দুর্বল করে পেলালে সেখানে কংগ্রেস সরকারের এনকোয়ারি হব না প্রকাশ আছে না মানব প্রশাসন আছে আর না মানব সম্মান দৃষ্টি আছে একো নাই এটা বস্তু চাওক আমাৰ মিটিংখন শেষ হোৱাৰ পিছত প্ৰতিগৰাকী মানুহক সুধিবচোন 10 টকা আমি মিটিঙলৈ বাছত দি আনিছোঁ নেকি স্বতঃস্ফূৰ্তভাৱে নিজৰ গাঁঠিৰ ধন কৰি এই প্ৰচণ্ড ৰ'দত য'ত মোৰে অসাহসুতি হৈ গৈছে মানুহে আহি এই মিটিং শুনিছে ইয়ে প্ৰমাণ কৰে যে ৰাইজে এটা মুক্ত ৰাজনৈতিক পৰিৱেশ বিচাৰিছে য'ত মানুহে নিজৰ ন্যায়ৰ কাৰণে মাত মাতিব পাৰে আমি হেঁচা মাৰি ধৰিম বুলি গম পাই এতিয়া ইলেকশ্যন কমিশনৰ দোহাই দি এতিয়া ইলেকশ্যন কমিশনক কিহৰ দোহাই দিবলগীয়া আছে এতিয়াতো কভিডৰ চাৰ্টিফিকেট প্ৰডিউচ কৰিবলগীয়া কথাই নাই না ৰহেগা বাছ না ৰহেগা বাছৰি কভিড চাৰ্টিফিকেটখনৰ পৰা এইখিনি সময়তে পলাইছে এইকাৰণে ভেজাল কোভিড ইনজেকশন দি আমাৰ গোটেই মানুহবিলাককে শাৰীৰিকভাৱে একে অসুস্থ কৰি পেলালে প্ৰতিজন মানুহে আজি আপুনি নিজৰ ঘৰত গৈছে অলপ কাম কৰিলে টায়াৰ্ড ফিল কৰে পটককৈ গৈ থাকোঁতে মানুহ মূৰঘূৰাই পৰি মৰে এনেকুৱা অৱস্থা লৈ ল'লে ইলেক্ট্ৰেল বণ্ডৰ যোগেদি যেতিয়া মেডিচিন কোম্পানীৰ পৰা পইচা লৈ ভেজাল ঔষধেৰে গোটেই ভাৰতখন চানি পেলালে এতিয়াতো বিৰোধীয়ে ধৰিছে এতিয়াতো সুপ্ৰিম কোৰ্টে ধৰিছে নৰেন্দ্ৰ মোদীয়ে ভাবিলে এইবাৰতো 24ত বিজেপিৰ চৰকাৰ কেতিয়াও নাই কংগ্ৰেছৰ চৰকাৰ আহিলে কোভিড চাৰ্টিফিকেটৰ ওপৰতো বিচাৰ হ'ব কোভিডৰ ভেকচিনৰ ওপৰত বিচাৰ হ'ব গতিকে পটককৈ মূৰ পুলকা মাৰি তেওঁ কোভিডৰ চাৰ্টিফিকেটৰ ফটো আঁতৰাইছে কিন্তু ভাবিব নালাগে আমাৰ হাতত থকা চাৰ্টিফিকেটত নৰেন্দ্ৰ মোদী সেই 32 দাঁতীয়া হঁহা ফটোবিলাক আছে আমাৰ চৰকাৰ যেতিয়া আহিব মানুহৰ ওপৰত মানুহৰ স্বাস্থ্যৰ ওপৰত জীৱনক লৈ হেতালি খেলাই মানুহজনক কেতিয়াও বৰদাস্ত কৰা নহ'ব আমাৰ চৰকাৰ আহিলে আমি আইনৰ আওতালৈ তেওঁক আনিম মই বিজুলী কলিতা মেধি উত্তৰ দি নাথাকো মোৰ ফাইট বিজুলীৰ লগত নহয় ন মোৰ ফাইট বিজেপিৰ লগত মোৰ প্ৰত্যেকটো প্ৰশ্ন হিমন্ত বিশ্ব শৰ্মাৰ মোদীৰ লগত বিজুলী কলিতা মেধি উত্তৰ দিবৰ কাৰণে মই ইলেকশ্যন খেলাই নাই মুখ্যমন্ত্ৰী নহয় 400 পাৰ হ'ব পেট্ৰল ডিজেল গেছৰ চিলিণ্ডাৰ এতিয়া এই যে 950 টকা কৰি 200 কমালে সেইটো 400 বঢ়াব নালাগিব নেকি নহ'লে তেওঁলোকে কৈছে শেষৰ 2 ৰাতি খেলিব ক'ৰ পৰা খেলিব এইবোৰ পইচাই এতিয়াতো এতিয়া পইচা দি ভোট কিনিবলৈ যাব এতিয়া যোগেন মোহন পাহাৰে পাহাৰে ঘূৰি ফুৰিছে পাহাৰে পাহাৰে আমিও মানুহ লগাই দিছোঁ যে ঠিক আছে প্ৰত্যাৱৰ আইন সংশোধন কৰি দিব 62 লাখ প্ৰিমিয়াম ক'ৰ পৰা দিব আমাৰ হিমা দাস আমাৰ ৰুবি বাইদেউ আমাৰ অমিয়া বাইদেউ ক'ৰ পৰা 62 লাখ টকা দি পেলাই পাহাৰত দিব এতিয়া এওঁলোকে ভাবিলে পত্তা যদি নিদিওঁ 62 লাখটো ক'ৰ পৰা আনিম গতিকে পত্তাটোকে দিওঁ 62 লাখটো লৈ লওঁ ইলেকশ্যনৰ খৰচ উলিয়াওঁ আৰে আমাৰ অসমীয়া মহিলা ইমান বুৰ্বক নহয় মহিলা লক্ষ্মী বুদ্ধি আৰু শক্তি এতিয়া এওঁলোকে যিটো লক্ষ্মী উলিয়াব বিচাৰিছে মহিলাৰ বুদ্ধিৰে শক্তি বাণেৰে 7 তাৰিখে প্ৰত্যুত্তৰ দিব ছাত্র
কিছুদিন হল লোকসভা নির্বাচনের প্রান্তে প্রান্তে ঘুরি আছো আর বিভিন্ন সভা সমিতি যেটা কহ সাধারণত দেখা পাওয়া যে সম্মুখত বাইদেউ সকল আই সকল ভরি থাকে আর সকলে মুখবিল আপনার নিচিনায় সমস্যা আপনার কি সমস্যা মো নারুকে সমস্যা।